মৰমৰ তৃতীয় শ্ৰেণী অকণিহঁত, তোমালোকে পটাপট অংকুৰণ পাঠ্যপুথিৰ 91 পৃষ্ঠাটো উলিয়াই লোৱা। থুৰতে এইকেইটা কথা জানি থোৱা। খালী ঘৰত যুক্তাক্ষৰ লিখি শব্দবোৰ পঢ়া বা শব্দবোৰ লিখা দিব পাৰে। খালী ঘৰ দিব, তাত যুক্তাক্ষৰ লিখি আমি শব্দবোৰে পূৰ কৰিব লাগে, মানে যুক্তাক্ষৰ থকা শব্দৰে আমি পূৰ কৰিব লাগে। এয়া চোৱাচোন, মই পটাপট তোমালোকক কৰিয়ে দিছোঁ। ইয়াত প্ৰথমতে দিয়া আছে কি কি আছে, এই বাকচটোৰ ভিতৰত থকা এই যুক্তাক্ষৰবোৰ লগ লগাই আমি খালী ঠাই পূৰ কৰিব লাগিব। প্ৰথমতে আছে গয় নয়গ্ন, ন্যয় প্ৰথম চেন চ, ন্যয় বৰ্গজঞ্জ, দন্ত নয় ন্যন্ন, প্ৰথম চ দ্বিতীয় চ, চ চ দন্ত তয় নয় ন। এতিয়া মই পটাপট লিখি দিছোঁ, এইখিনিত চোৱা, এইটো আছে দন্ত তথচৌ কৰে টু, টুৰ লগত কি মিলিব, তুচ্ছ, প্ৰথম চ দ্বিতীয় চ চ তুচ্ছ। তাৰপিছত অ, ইয়াত সজৈকাৰে দিয়া আছে, গতিকে ইয়াৰ লগত কি হ'ব, গণ্যগ্ন, অগ্নি, অগ্নি মানে জুই। ৰৰ লগত কি মিলিব, দন্ত তয় নয় ন, ৰত্ন, দন্ত তয় নয় ন, ৰত্ন। এইফালে এইপিনে আকাৰডাল দিয়া আছে অকল, তোমালোকে চোৱাচোন তোমালোকৰ পাঠ্যপুথিত প ন্যয় বৰ্গজঞ্জ, তাত আকাৰ ব, পঞ্জাৱ, পঞ্জাৱ হৈছে এখন ঠাই নাম। ন্যয় বৰ্গজঞ্জ লিখিলে সদায় এই বৰ্গজৰ টিকনিডাল তলত থকা কিবা, বৰ্গে জয় নয় জয় ন্যয় জ হ'লে নালাগে, কিন্তু ন্যয় জয় আছে, বৰ্গেজটো সদায় তলত থাকে নহয়, গতিকে তাৰ এই টিকনিডাল ওলাব। প্ৰাসন্ন, পত্ৰকাৰে প্ৰ দন্ত স, ইয়াৰ লগত কি মিলিব, দন্ত নয় নয় ন, যিটো লিখা তোমালোকে দাগ মাৰি যাবা। অঞ্চল, অ ন্যয় প্ৰথম চেন চ ল, অঞ্চল, এইবোৰ সদায় প্ৰেক্টিচ কৰি থাকিব লাগে, তেতিয়া তোমালোকে পটাপট পাৰিবা। আৰু ইয়াত কিতাপতে লিখা অকল লিখি থ'লে নহ'ব, কিতাপৰ পৰা আকৌ বহীত তুলিবা, প্ৰেক্টিচ কৰিবা, দুবাৰ তিনিবাৰ লিখোঁতে লিখোঁতে তোমালোকে পটাপট পাৰিবা, ঠিক আছে। এইখিনি তোমালোকে ভালদৰে বহীত লিখিবা, দুবাৰ তিনিবাৰ লিখিলে এনেও মনত থাকিব, নহয়নে বাৰু ছাত্ৰ ছাত্ৰীসকল? তোমালোকে মই দিয়া এই সৰু সৰু কথাবোৰ শিকি যাবা, কাৰণ মই তোমালোকৰ নিচিনা আমাৰ অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীবিলাকে কেনেকৈ মাতৃভাষাটো সুন্দৰকৈ শিকি যাব পাৰে তাৰ বাবে মই অহৰহ চেষ্টা কৰোঁ। ভাষা এটা, ভাষাটো যদি ভালদৰে আমি শুদ্ধকৈ ক'ব নোৱাৰোঁ বা লিখিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ দেশ বা জাতিটোনো কেনেকৈ থাকিব? আৰু ভুল ভাষা শিকি কোৱাতকৈ শুদ্ধ ভাষাৰে আমি ক'বলৈ শিকাটো আটাইতকৈ ভাল কথা, ভাল কাম, নহয়নে বাৰু? আৰু সৰুৰ পৰা তোমালোকে কৰি গ'লেহে পাৰিবা, নহয়নে বাৰু? নহ'লে ভুল কথা ভুলকৈ আমি লিখিম, য'তে ত'তে বেনাৰটো ভুলকৈ লিখা থাকে, এতিয়া দেখিছা নহয় তোমালোকে, দেখিবা কেতিয়াবা কেতিয়াবা তোমালোকে ভুলবোৰ ধৰিব পাৰিবা, সৰুৰ পৰা নিজে শিকি গ'লে আনক ভুল ধৰিব পাৰিবা। ঠিক আছে, আজিলৈ আহোঁ।